Hi friends, how are you? আপোনালোকৰ নিশ্চয় ভাল। এডুকেশ্যন আৰু বিজনেছ কোচ মই সুৰজিত দাসে আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ'টোলৈ। ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই পুৰণি এটা ভিডিঅ'ৰ কথা কৈছোঁ। এই ভিডিঅ'টোত মই দুটা ছুইচ ৱৰ্ডছৰ বিষয়ে আলোচনা কৰিছোঁ। কি ছুইচ ৱৰ্ডছ? ডিভাইন কাউণ্ট নাও আৰু ডিভাইন ব্ৰিং অন। এই দুটা ছুইচ ৱৰ্ডছৰ দ্বাৰা এই দুটা ছুইচ ৱৰ্ডছ কৈ পেলাই কেনেকৈ অধিক টকা আকৰ্ষণ কৰিব পাৰি তাৰ বিষয়ে মই আলোচনা কৰিছোঁ। যদি মই ভিডিঅ'টো চোৱা নাই, ইয়াৰ লিংক মই ওপৰত দি দিছোঁ, ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে চাই ল'ব ফ্ৰেণ্ডছ। আজিও মই দুটা ছুইচ ৱৰ্ডছৰ বিষয়ে আলোচনা কৰিম আজিৰ ভিডিঅ'টোত। কি ছুইচ ৱৰ্ডছ? ছুইচ ৱৰ্ড দুটা হ'ল ডিভাইন ৰিচ নাও আৰু ডিভাইন শৰ্টকাট নাও। আকৌ এবাৰ কৈছোঁ, ছুইচ ৱৰ্ড দুটা। ছুইচ মানে, আকৌ কৈছোঁ এই ভিডিঅ'টোত, ছুইচ মানে লাইটৰ ছুইচ। এই ছুইচ ৱৰ্ড মানে শব্দ। ডিভাইন ৰিচ নাও আৰু ডিভাইন শৰ্টকাট নাও। এই দুটা ছুইচ ৱৰ্ডছৰ বিষয়ে আজি আলোচনা কৰিম। এই ৱৰ্ড দুটাই কেনেকৈ আমাৰ জীৱনত ইম্পেক্ট পেলায়, এই দুটা ৱৰ্ডৰ দ্বাৰা আমি কেনেকৈ উপকৃত হ'ব পাৰোঁ, এই দুটা ৱৰ্ড যদি আমি খুব বিশ্বাসৰে সৈতে কওঁ তেনেহ'লে এই ৱৰ্ডে আমাৰ জীৱনত কেনেকৈ প্ৰভাৱ পেলায় তাৰে বিষয়ে আলোচনা কৰিম। ছাপ'জ ঘৰত কিবা এটা বস্তু হেৰাইছে। ধৰি লওক কাৰোবাৰ কাণফুলি এটা হেৰুৱাইছে বা কাৰোবাৰ আঙুঠি এটা হেৰুৱাইছে, কিবা এটা বস্তু হেৰুৱাইছে, আপুনি বিচাৰি আছে, এদিন, দুদিন, 4 দিন, 5 দিন হৈ গৈছে, কিন্তু আপুনি পোৱা নাই। সেই বস্তুটো বিচাৰি পাবৰ কাৰণে এই ডিভাইন ৰিচ নাও ছুইচ ৱৰ্ডটো ব্যৱহাৰ কৰিব পাৰে। কেনেকৈ ক'ব? খুব বিশ্বাসৰে সৈতে ক'ব লাগিব এই ছুইচ ৱৰ্ডটো। ডিভাইন ৰিচ নাও, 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 ডিভাইন ৰিচ নাও। এনেকৈ কওক, নিজেই নিজৰ ভিতৰত কৈ থাকক। চাব, হয়তো 1 ঘণ্টাত, নতুবা 2 ঘণ্টাত, নতুবা 3 ঘণ্টাত, নতুবা 24 ঘণ্টাৰ ভিতৰত আপুনি আপোনাৰ বস্তুটো পাবই। মই প্ৰেক্টিকেলিও ঘৰত চবৰে এনেকুৱা ঘটনা ঘটি থাকে। কিছুদিন আগত মোৰ পুৰণি মোবাইল, সৰু মোবাইল, এণ্ড্ৰইড নহয়, হেৰাই থাকিল। থৈছিলোঁ, পাহৰি গৈছোঁ, হঠাৎ মোৰ প্ৰয়োজন হ'ল, বিচাৰোঁ, পোৱা নাই। গোটেই টেবুল বিচাৰি আছোঁ, পোৱা নাই। তাৰপিছত মই শব্দটো ডাঙৰ বস্তু যদিও বিচাৰি পোৱা নাই, তাৰপিছত মই এই ছুইচ ৱৰ্ডটো ব্যৱহাৰ কৰিলোঁ। ডিভাইন ৰিচ নাও, ডিভাইন ৰিচ নাও, ডিভাইন ৰিচ নাও, ডিভাইন ৰিচ নাও। আচৰিতজনকভাৱে মই বস্তুটো পাই গ'লোঁ আৰু বস্তুটো মই থৈছিলোঁ ফাইলৰ ভিতৰত। কিয় ফাইলৰ ভিতৰত থৈছিলোঁ মই নাজানো, কিন্তু আল্টিমেট মই পালোঁ। এইটো ডাঙৰ বস্তু পোৱা যায়। সৰু বস্তুৰ ক্ষেত্ৰত এইবিলাক শব্দই যথেষ্ট পৰিমাণে ক্ৰিয়া কৰে। গতিকে ফ্ৰেণ্ডছ, ইউনিভাৰ্চৰ লগত খেলক, এইবিলাক ছুইচ ৱৰ্ডৰ দ্বাৰা খেলক, চিৰিয়াছ হ'ব নালাগে, আত্মবিশ্বাসৰে সৈতে কওক, নিশ্চয়কৈ এই ৱৰ্ডবিলাকে, ছুইচ ৱৰ্ডবিলাকে কাম কৰিব। অ'কে ফ্ৰেণ্ডছ, এতিয়া আহিছোঁ দ্বিতীয়টো ছুইচ ৱৰ্ডৰ পিনে। দ্বিতীয় ছুইচ ৱৰ্ডটো হ'ল ডিভাইন শৰ্টকাট নাও। এই ডিভাইন শৰ্টকাট নাও ছুইচ ৱৰ্ডটো ক'ত ব্যৱহাৰ কৰিব? ছাপ'জ আপোনাৰ কাৰোবাৰ লগত এখন মিটিং আছে, অফিচিয়েল মিটিং হওক বা বেলেগ মিটিং হওক, কোনোবা ব্যক্তিৰ লগত আপোনাৰ মিটিং আছে। আপুনি গৈ আছে তেওঁ ব্যক্তিগৰাকীক লগ ধৰিবলৈ, তেওঁ সময় দিছে, কিন্তু যোৱা পথত হঠাৎ ট্ৰেফিকত পৰিলে। তেতিয়া আপুনি কওক, ডিভাইন শৰ্টকাট নাও, ডিভাইন শৰ্টকাট নাও, ডিভাইন শৰ্টকাট নাও, ডিভাইন শৰ্টকাট নাও। উইথ ফুল কনফিডেন্স কওক,
বিশ্বাসৰে সৈতে কওক। এনেকৈ নক'ব যে ডিভাইন শ্বৰ্টকাট নাও পাওঁনে নাই, এনেকুৱা ধৰণৰ হ'বনে নাই, ছুইচ ৱাৰ্ডটো কাম কৰিবনে নাই, এনেকুৱা ধৰণৰ সন্দেহজনক মনোভাৱ লৈ কৰিলে কামত নালাগিব। বিশ্বাসৰে সৈতে ক'ব লাগিব যে এইবিলাক ছুইচ ৱাৰ্ডে কাম কৰে। গতিকে এনেকৈ যদি আপুনি কয় ডিভাইন শ্বৰ্টকাট নাও, ডিভাইন শ্বৰ্টকাট নাও, ডিভাইন শ্বৰ্টকাট নাও, ডিভাইন শ্বৰ্টকাট নাও, এনেদৰে কোৱাৰ ফলত 5টা পচিবিলিটি ঘটিব পাৰে। কি কি 5টা পচিবিলিটি? নাম্বাৰ 1 পচিবিলিটি হ'ল ট্ৰেফিকত ৰেড ছিগনেলৰ সলনি গ্ৰীণ ছিগনেল পৰি গ'ল, আপুনি তাত বেছি সময় ৰখিবই নালাগিল, আগুৱাই গ'ল। এনেকুৱা এটা পচিবিলিটি ঘটিব পাৰে। য'ত ৰেড ছিগনেল পৰি থাকিব লাগিছিল তাতে গ্ৰীণ ছিগনেল পৰি গ'ল। নাম্বাৰ 2, আপুনি ট্ৰেফিকত ফচিছে কিন্তু আপোনাক কোনোবাই বাট এৰি দিছে, আপোনাক যাবৰ কাৰণে বাট এৰি দি আছে আৰু আপুনি আগবাঢ়ি গৈ আছে। এনেকুৱা এটা পচিবিলিটি ঘটিব পাৰে। 3 নম্বৰ পচিবিলিটি কি ঘটিব পাৰে যে সঁচাকৈয়ে আপুনি আপোনাৰ গন্তব্য স্থান পাবলৈ এটা শ্বৰ্টকাট ৰাস্তা পাই গ'ল, এনেকুৱাও ঘটিব পাৰে। 4 নম্বৰ পচিবিলিটি কি, যিগৰাকী ব্যক্তিক আপুনি লগ ধৰিবলৈ গৈ আছে সেই ব্যক্তিগৰাকী কিবা কাৰণত তালৈকে লেটকে আহিলে, সেই গন্তব্য স্থানত লেটকে আহিলে, তেওঁ পোৱাৰ আগতেই আপুনি পাই গ'ল, এনেকুৱা পচিবিলিটি হ'ব পাৰে। আৰু 5 নম্বৰ পচিবিলিটিটো কি ঘটিব পাৰে, যিগৰাকী ব্যক্তিক আপুনি লগ পাবলৈ গৈ আছে সেই ব্যক্তিগৰাকীয়ে আপোনাক ফোন কৰি ক'ল যে মিষ্টাৰ, মোৰ এটা অসুবিধাৰ কাৰণে মই সময়ত উপস্থিত হ'ব নোৱাৰিলোঁ, আপুনি 1 ঘণ্টা পলমকৈ আহক। গতিকে তেওঁ অফিচ পোৱাৰ আগতে, গন্তব্য স্থান পোৱাৰ আগতে আপুনি গৈ পাব পাৰে। এনেকুৱা 5টা পচিবিলিটি হ'ব পাৰে কেৱল মাত্ৰ এই ছুইচ ৱাৰ্ডটো কোৱাৰ ফলত। গতিকে ফ্ৰেণ্ডছ, গেমখন খেলক, এই ছুইচ ৱাৰ্ডৰ গেম, ডিভাইন ৰিচ নাও এণ্ড ডিভাইন শ্বৰ্টকাট নাও। যেতিয়া যোনটো ছুইচ ৱাৰ্ডৰ প্ৰয়োজন হ'ব আপোনালোকে ইউনিভাৰ্চৰ লগত খেলি থাকক, চাব, বিশ্বাসৰ সৈতে খেলক, ইয়াৰ ৰিজাল্ট আপোনালোকে নিশ্চয়কৈ দেখিবলৈ পাব। আৰু যদি ৰিজাল্ট পায় মই আপোনালোকক ৰিকুৱেষ্ট কৰিম যে আপোনালোকে পুনৰ মোৰ এই ভিডিঅ'টোলৈ আহিব, আহি পেলাই ক'ব ৰিয়েলি ইটছ ৱাৰ্কিং, ইটছ মিৰাকেল ছুইচ ৱাৰ্ড। গতিকে ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মই আকৌ এবাৰ ক'ম, আপোনালোকৰ এটা লাইক, এটা কমেণ্টে মোক আৰু যথেষ্ট এনাৰ্জেটিক কৰি তুলিব নতুন নতুন এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ আপোনালোকৰ কাৰণে। যিসকল নতুন ভিউৱাৰে মোৰ ভিডিঅ'টো চাই আছে, মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। আই বেলটোত ক্লিক কৰি অল বুটামটো এক্টিভ কৰিবলৈ নাপাহৰিব আহি থকা ভিডিঅ'বোৰ পাই থাকিবলৈ। থেংক ইউ, গড ব্লেছ ইউ, বাই বাই।